নমস্কাৰ আৰম্ভ কৰিছো দ্ৰুত সংবাদ গোৱালপাৰা উচ্চৰিত এলেকা পঞ্চৰত্ন এনচি গাঁৱৰ অঘটন পচন্দ থানাৰ এজন 55 বছৰীয়া লোকৰ মৃত্যু লোকজনৰ নাম বয়াত আলী যোৱা 10 জানুৱাৰীতে বন বিভাগে উচ্ছেদ কৰিছিল লোকজনৰ ঘৰ প্ৰচণ্ড কীটৰ মাজতে বন বিভাগে চলোৱা অভিযানৰ পিছত এতিয়া মুকলি আকাশৰ তলতে দুবিসহ দিন পাৰ কৰিবলগীয়া হৈছে পৰিয়ালবোৰে উপায়ন্তৰ হৈ অনিদ্ৰা অনাহাৰে পাৰ কৰিবলগীয়া হৈছে দিন কয়লা চুপৰ পিছত এবাৰ ৰাজ্যত ধানৰ চিণ্ডিকেট হুজাই কাৰ্বি আংলঙত চিণ্ডিকেট চক্ৰ বহিৰাজ্যৰে প্ৰেৰণ কৰিছে শ শ কুইণ্টল ধান উচিত মূল্যৰ পৰা বঞ্চিত কৃষক চিএম ভিজিলেন্সক তদন্তৰ নিৰ্দেশ মুখ্যমন্ত্ৰীয়ে অৱশেষত নেতৃত্বৰ বিৰুদ্ধে খং ক্ষোভ হতাশা উজাৰি কংগ্ৰেছ ত্যাগ অপূৰ্ব ভট্টাচাৰ্যৰ দিল্লীৱালা নেতাই কংগ্ৰেছক কৰিব নিষেধ শীঘ্ৰে অগপত যোগদান কৰিব পদত্যাগী নেতা অপূৰ্ব কুমাৰ ভট্টাচাৰ্যই ইণ্ডিয়াৰ অধ্যক্ষ নিৰ্বাচিত মল্লিকাৰ্জুন খৰ্গে অধ্যক্ষৰ পদ ল'বলৈ অস্বীকাৰ নীতিশ কুমাৰৰ খৰ্গেৰ নেতৃত্বত লোকসভা নিৰ্বাচন খেলিব বিৰোধীয়ে অযোধ্যা ৰাম মন্দিৰ মুকলিৰ ব্যাপক প্ৰস্তুতিৰ সময়ছোৱাতে হাইলাকান্দিৰ হনুমান মন্দিৰৰ চুৰি ভাঙি চুৰমাৰ ৰাম আৰু সীতাৰ মূৰ্তি দুৰ্বৃত্তই লুটিলে সোণ ৰূপৰ লগতে দান পাত্ৰ আৰু সীজালত পাঁচ দুৰ্বৃত্ত মন্দিৰত থকা সোণ ৰূপৰ সামগ্ৰী চুৰি কৰি নিয়া চোৰৰ দলে ইতিমধ্যে ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ তদন্ত অব্যাহত ৰাখিছে আৰু এই চুৰিকাণ্ডৰ ঘটনাই জিলাখনত সৃষ্টি কৰিছে তীব্ৰ চাঞ্চল্যৰ মহানগৰ পুনৰ বৃহৎ পৰিমাণৰ জাল নোট উদ্ধাৰ হোটেল কে কেৰ পৰা উদ্ধাৰ 20 লাখ টকাৰ জাল নোট সৰ্বাকাৰীক বিচাৰি পল্টন বজাৰ আৰক্ষী তদন্ত অব্যাহত নুনমাটিৰ নিজৰাপাৰত মহিলাৰ ৰহস্যজনক মৃত্যু সন্দৰ্ভত পোহৰলৈ আহিছে ন ন তথ্য পুনৰ মুনমুন বেগমৰ ঘৰত আৰক্ষী দল এ ডি চি পিৰ নেতৃত্বত তদন্তৰ বাবে আহিছে দলটো মৃত মুনমুন বেগমৰ দুই পুত্ৰ সোধা পোছা আৰক্ষীয়ে বৰ্তমান মুনমুন বেগমৰ পুত্ৰ সোধা পোছা কৰিছে আৰক্ষীয়ে কোনো লোকৰ ওপৰত সন্দেহ আছে নেকি তাৰ ওপৰতো পুত্ৰৰ পৰা বিচাৰিছে আৰক্ষীয়ে পুত্ৰৰ আৰক্ষী আয়ুক্তই নিৰীক্ষণ কৰি আছে মুনমুন বেগমৰ মৃত্যু আৰক্ষী তদন্তত এটাৰ পিছত আনটো তথ্য উদ্ঘাটন কৰা হৈছে মুনমুন বেগমৰ মৃতদেহ কবৰস্থ কৰিব বিচাৰিছিল ৰাইজে জ্যেষ্ঠ পুত্ৰ বৰুণ চৌহানে প্ৰত্যাখ্যান কৰিলে ৰাইজৰ প্ৰস্তাৱ মাতৃৰ মৃতদেহ শ্মশানলৈ নি শেষকৃত সম্পন্ন কৰে মাতৃৰ মৃতদেহ কবৰ নিদিয়াত ৰহস্যৰ আৱৰ্তত সমগ্ৰ ঘটনা মুনমুন বেগমে সঘনাই বিস্ফোৰণলৈ অহাৰো তথ্য লাভ আনহাতে মুনমুন বেগমৰ বহু হাই প্ৰফাইল লোকৰ প্ৰতি আছিল খুলি খুলি দেশৰ জল পৰিবহণ খণ্ডৰ উন্নয়নৰ বাবে কেইবাটাও অভিলাষী প্ৰকল্প গ্ৰহণ কৰিছে কেন্দ্ৰীয় জল পৰিবহণ মন্ত্ৰালয়ে বিভাগীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে কয় যে কেন্দ্ৰীয় চৰকাৰে এই লক্ষ্য পূৰণৰ বাবে সৰবমালা প্ৰকল্প গ্ৰহণ কৰিছে ইয়াৰ জৰিয়তে 113টা অভিলাষী জল পৰিবহণ প্ৰকল্প সম্পূৰ্ণ কৰা হ'ব এই প্ৰকল্পৰ বাবে কেন্দ্ৰ ব্যয় কৰিব 7030 কোটি টকা দেশৰ নদীসমূহত কাৰ্গো চাহা চলাটো চৰকাৰ অপগুৰুত্বৰ কৰিছে বুলি জানিবলৈ দি মন্ত্ৰী সোণোৱালে কয় যে পৰিবহণ ব্যৱস্থা অৰ্থনৈতিকভাৱে বহু সুবিধাজনক বিশ্ববেংকৰ প্ৰতিবেদন মতে জল পৰিবহণ পৰিৱেশ অনুকূল আৰু এই ব্যৱস্থা কাৰ্যকৰী হলে ৰেল আৰু পথ পৰিবহণৰ তুলনাত ইন্ধনৰ পৰিমাণ হ্ৰাস পায় 18.5% পৰা 91.6% ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ 11 দিন পূৰ্বৰে পৰা ধৰ্মীয় ৰীতি নীতি পালন কৰিছে প্ৰধানমন্ত্ৰী মোদীয়ে প্ৰধানমন্ত্ৰীৰ ব্যস্ত সূচী দায়িত্বৰ মাজতে উপবাস ব্ৰহ্ম মুহূৰ্ততে ধৰি সকলো ৰীতি নীতি পালন কৰি গৈছে মোদীয়ে ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ এই মাহেন্দ্ৰ ক্ষণৰ সাক্ষী হবলৈ পোৱাটো সৌভাগ্য বুলি মন্তব্য কৰিলে মোদীয়ে ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ পাঠখনত এই বাৰ্তা প্ৰধানমন্ত্ৰী মোদীৰ 11 দিনে প্ৰধানমন্ত্ৰী মোদীয়ে পালন কৰি যাব বিভিন্ন ধৰ্মীয় নীতি নিয়ম এই ধৰ্মীয় নীতি নিয়মৰ মাজতে প্ৰধানমন্ত্ৰী মোদীয়ে ভ্ৰমণ কৰে শ্ৰীৰামে বনবাস খটা পঞ্চৱতী ৰাম মন্দিৰত সেৱা লয় প্ৰধানমন্ত্ৰী মোদীগৰাকীয়ে আমেৰিকা ব্ৰিটেইনৰ হুথি বিদ্ৰোহীৰ প্ৰত্যাক্ৰমণ য়েমেনৰ বিদ্ৰোহীৰ এণ্টি শ্বিপ বেলিষ্টিক মিছাইলেৰে প্ৰতিপক্ষক আক্ৰমণ আমেৰিকা ব্ৰিটেইনে অব্যাহত ৰাখিছে হুথি বিদ্ৰোহী অভিযান আমেৰিকা ব্ৰিটেইনে য়েমেনৰ ৰাজধানী চানাত চলাইছে হুথি বিৰোধী অভিযান মাৰ্কিন ৰাষ্ট্ৰপতি জো বাইডেনে দিছিল হুথি আক্ৰমণৰ হুংকাৰ লোহিত সাগৰৰ জাহাজ আক্ৰমণ বন্ধ কৰিবলৈ সকীয়নি দিছিল বাইডেনে বিগত কিছুদিনত লোহিত সাগৰৰ জলদস্যু হৈ পৰিছিল হুথি বিদ্ৰোহী আক্ৰমণ কৰি আহিছিল ইখনৰ পিছত সিখনকৈ বাণিজ্যিক জাহাজ ইৰাণ সমৰ্থিত হুথিয়ে পেলেষ্টাইনৰ সমৰ্থনত কৰি আহিছিল জাহাজ আক্ৰমণ চতুৰ্থবাৰৰ বাবে অৰবিন্দ কেজৰিৱালক ইডিৰ চমন 18 জানুৱাৰীত ইডিৰ সন্মুখত হাজিৰ হ'ব লাগিব দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকী দিল্লীৰ সুৰা নীতি কেলেংকাৰীক লৈ কেজৰিৱাললৈ চমন জাৰি ইডিৰ পূৰ্বে 3বাৰ ইডিয়ে চমন দিছিল যদিও এবাৰো ইডিৰ কাৰ্যালয়ত হাজিৰ হোৱা নাই অৰবিন্দ কেজৰিৱাল এইবাৰো অৰবিন্দ কেজৰিৱালে ইডিৰ কাৰ্যালয়ত হাজিৰ হয় নে নহয় সেয়া সময়তহে স্পষ্ট হ'ব আমেৰিকা ব্ৰিটেইনৰ আক্ৰমণৰ পৰিপ্ৰেক্ষিতত খাৰুৱা তেলৰ দাম 1% বৃদ্ধি পাইছে আমেৰিকা ব্ৰিটেইনৰ আক্ৰমণৰ সমান্তৰালকৈ শুকুৰবাৰে বৃদ্ধি তেলৰ দাম পৰিবহণ মূল্য বৃদ্ধিৰ বাবে 1% বৃদ্ধি হৈছে তেলৰ দাম লোহিত সাগৰৰ জলপথ সলনি কৰিবলৈ বাধ্য হৈছে তেলৰ টেংকাৰ আমেৰিকা ব্ৰিটেইনৰ বিমান আক্ৰমণৰ পৰা হাত সাৰিবলৈ সলনি কৰিবলৈ বাধ্য হৈছে গতিপথ দীঘলীয়া গতিপথৰ বাবে বৃদ্ধি পাইছে তেলৰ পৰিবহণ মূল্য গুৱাহাটী অভিমুখী বিমান ঢাকা জৰুৰী অৱতৰণ মুম্বাইৰ পৰা আহিছিল ইণ্ডিগ' বিমানখন ঘন কুঁৱলীৰ বাবে গুৱাহাটীত অৱতৰণ নহ'ল বিমানখন পৰৱৰ্তী সময়ত ঢাকাৰ পৰা গুৱাহাটীলৈ আহিব বিমানখন
পোহৰলৈ আহিছে কাছাৰৰ ভয়ংকৰ হত্যাকাণ্ডৰ ঘটনা গাড়ী চুৰি চক্ৰ হত্যা কৰিলে কৰিমগঞ্জৰ মিঠু বিশ্বাসক বিগত বৰ্ষৰ 10 ডিচেম্বৰত সংঘটিত হৈছিলে হত্যাকাণ্ড কাছাৰৰ ৰামনগৰ বাইপাছৰ সমীপত উলংগ অৱস্থাত উদ্ধাৰ হৈছিল এজন লোকৰ মৃতদেহ এখন ট্ৰাকে ৰাজপথত মুহূৰ্তিয়াই নিছিল লোকজনক এখন ৱেগনৰ বাহন চলাই জীৱিকা নিৰ্বাহ কৰা লোকজনে গাড়ীখনৰ বাবে ক্ষতিপূৰ্তিবলগীয়া হৈছিল মৃত্যু গাড়ী চুৰি চক্ৰ মিঠু বিশ্বাসক নিচাযুক্ত দ্ৰব্য সেৱন কৰা চালকৰ আসনৰ পৰা উলংগ কৰি পেলাই দিছিল পথৰ মাজত থকা মিঠু বিশ্বাসৰ ট্ৰাকৰ খুন্দাত মৃত্যু হয় সেই সময়তে কাছাৰ আৰক্ষীয়ে ট্ৰাকখন জব্দ কৰাৰ লগতে ট্ৰাক চালকজনক আটক কৰিছিল কিন্তু মিঠু বিশ্বাসৰ বাহনখন বিচাৰি নোপোৱাকৈ সৃষ্টি হৈছে ৰহস্যৰ পৰৱৰ্তী সময়ত কাছাৰ আৰক্ষীয়ে তদন্ত চলাই মিঠু বিশ্বাসৰ বাহনখন আইজলত উদ্ধাৰ কৰিছে আইজলত বিক্ৰী কৰা হৈছিল মিঠু বিশ্বাসৰ বাহনখন তাৰ বাবেই সূত্ৰ ধৰি কাছাৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে পাঁচজন লোকক নগৰ কন্দুলীৰ বোমা বিস্ফোৰণ আৰক্ষীৰ পৰিত্যক্ত বোমা বিস্ফোৰণত আহত চাৰি কিশোৰ পৰিত্যক্ত বোমাৰে খেলি আছিল কেইবাটাও কিশোৰে খেলি থকাৰ সময়তে পৰিত্যক্ত বোমাটো বিস্ফোৰণ গুৰুতৰভাৱে আহত হৈছে মংগলেশ্বৰ চাওতাল আৰু ৰঞ্জু মোদী নামৰ কিশোৰ দুজন দুয়োকে নগাঁও মেডিকেল কলেজত ভৰ্তি কৰোৱা হৈছে আনহাতে সামান্যভাৱে আহত হয় নিতুমণি গগৈ আৰু বিকাশ চাওতাল ঘটনাস্থলী নিশাই আৰক্ষীৰ উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে ডিমাগাছৰ স্বায়ত্তশাসিত পৰিষদত বিজেপিৰ বৃহৎ জয় 28খন আসনৰ 25খনতেই বিজেপিৰ জয়লাভ পাহাৰীয়া জিলাখনত খাতা খুলিবই নোৱাৰিলে কংগ্ৰেছে নতুন মুখ্য কাৰ্যবাহী হিচাপে দেৱলাল গাৰুচা সমৰ্থন পূৰ্বৰ মুখ্য কাৰ্যবাহী নিৰঞ্জন বুজাই ডিমাগাছৰ স্বায়ত্তশাসিত পৰিষদৰ নতুন মুখ্য কাৰ্যবাহী হিচাপে দেৱলাল গাৰুচাকে সমৰ্থন জনালে পূৰ্বৰ মুখ্য কাৰ্যবাহী নিৰঞ্জন হোজাই বিগত কাৰ্যকালত নিৰঞ্জন হোজাই মুখ্য কাৰ্যবাহী হিচাপে কাৰ্যনিৰ্বাহ কৰি থকা সময়ত কাৰাগাৰলৈ যাবলগীয়া হোৱাৰ বাবে মুখ্য কাৰ্যবাহীৰ দায়িত্ব লাভ কৰিছিল দেৱলাল গাৰুচাই লক্ষণীয়ভাৱে নিৰঞ্জন হোজাই কাৰ্বি উগ্ৰপন্থী গোট ডি এইচ ডি জুৱেলৰ মুখ্য সেনাধ্যক্ষ আৰু দেৱলাল গাৰুচা আছিল উপ মুখ্য সেনাধ্যক্ষ ৰাজনীতিৰ পথাৰত পিছে দেৱলাল গাৰুচাক বাট এৰি দিলে নিৰঞ্জন হোজাই অৰুণাচলত পথ দুৰ্ঘটনাত অসমৰ যুৱকৰ মৃত্যু অৰুণাচললৈ কাৰ্পেট কঢ়িয়াই নিয়া বাহন দুৰ্ঘটনাগ্ৰস্ত বৰফত পিছল খাই বাগৰি পৰে কাৰ্পেট ভৰ্তি ট্ৰাকখন ট্ৰাক দুৰ্ঘটনাত মৃত্যু হোৱা যুৱকজন দক্ষিণ কামৰূপৰ মিৰ্জা কোকৰাঝাৰ অৰূপ ৰাজবংশী উদ্ধাৰকাৰী দলে বৰফৰ মাজৰ পৰা উদ্ধাৰ কৰে যুৱকজনৰ মৃতদেহ মহানগৰ বশিষ্ঠত কিশোৰীৰ ৰহস্যজনক মৃত্যু পাটৰকুচিৰ কাৰ্বি পথৰ বাসগৃহত উদ্ধাৰ কৰা হৈছে মৃতদেহ মানসিক ৰোগৰ চিকিৎসা চলি আছিল কিশোৰীগৰাকীৰ নিজ কোঠালিতেই ৰহস্যজনক অৱস্থাত মৃতদেহ উদ্ধাৰ ঘটনাস্থলীত উপস্থিত বশিষ্ঠ আৰক্ষীৰ লগতে দঠাতি কালি ভোগালী বিহু উৰুকা উজনিৰ পৰা নামনিলেও হেঁপাহৰ ভোগালীৰ উৎসাহ উদ্দীপনা উৰুকাৰ নিশা লগে ভাগে হাঁহে মাহে এসাঁজ খোৱাৰ প্ৰস্তুতি চলিছে বজাৰ উপজিছে বিহুৰ পিঠাপনা জলপান দৈ ক্ৰীমেৰে ভোগালী বিহু গাৰুৱাবলৈ ব্যস্ত হৈ পৰিছে প্ৰতিগৰাকী অসমীয়া ইতিমধ্যে বিভিন্ন ঠাইত সাজি উঠোৱা হৈছে আটকধুনীয়া ভেলাঘৰ উৰুকাৰ নিশা ভেলাঘৰ লগে ভাগে সাজ খোৱাৰ বাবে সাজু হৈছে প্ৰতিগৰাকী অসমীয়া আনহাতে বিভিন্ন প্ৰকাৰৰ পিঠা লাড়ু বনাবলৈ আখলত ব্যস্ত জীয়ৰী বোৱাৰী ভোগালী সামগ্ৰী উভৈনদী হৈ পৰিছে ৰাজ্যৰ প্ৰতিখন বজাৰ চিৰা সান্দহ বৰা চাউলকে ধৰি বিভিন্ন সামগ্ৰী উপলব্ধ হৈছে বজাৰত ভোগালীৰ সামগ্ৰী ক্ৰয় কৰিবলৈ বজাৰ ভিৰ কৰিছে গ্ৰাহকে গুৱাহাটীৰ ৰেডিমেড মেজিৰো বিক্ৰী হৈছে ঠাই ঠাই গোৱালপাৰ ৰংজুলীত ঢকুৱাকাটা ৰাভা সমাজে চন্দ্ৰযান তিনিৰ আৰ্হিৰ ভেলাঘৰ নিৰ্মাণ কৰিছে পুৰুষৰ সমানে যুৱতী মহিলা সকলো মেজি বনোৱাত ব্যস্ত হৈ পৰিছে সমানভাৱে পিঠা পনা বনোৱাত ব্যস্ত মহিলাসকল তিনিচুকীয়া ভোগালী বজাৰত ৰাইজৰ ভিৰ বিহুৰ পিঠা পনা কোমল চাউল চিৰা আদি ক্ৰয় কৰিবলৈ ভিৰ কৰিছে ৰাইজে সমান্তৰালকৈ পিঠা পনা বনোৱাত ব্যস্ত হৈ পৰিছে গাঁৱৰ মহিলা যুৱতীসকল ভোগালী উপলক্ষে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে বিহুৰ পৰম্পৰা ৰক্ষা কৰি সমূহীয়া মাছ ধৰা পৰ্ব আৰম্ভ হৈছে হিম চেঁচা কিটকো নেওচি সহস্ৰাধিক লোকে পুৱাতে ভিৰ কৰে তেজপুৰৰ গিৰিকী বিলত সকলোৰে এটাই আশা কোনে কিমান মাছ ধৰিব পাৰে গিৰিকী বিলত দেখা গ'ল বিধায়ক পৃথিৱীৰাজ ৰাভাকো ভোগালী প্ৰাকখনত ৰাজ্যৰ অন্য প্ৰান্তৰ লগতে দুধনৈৰ লেলা শাগুনবাহী গাঁৱতো ভোগালী গাদৰিবলৈ সাজু হৈছে প্ৰতিটো পৰিয়াল গাঁওখনৰ জীয়ৰী বোৱাৰী সকলোৱে সমজুৱাকৈ প্ৰস্তুত কৰিছে পৰম্পৰাগত পিঠা পনা তিল নাৰিকলৰ লাড়ু মুড়িৰ লাড়ু ভোগালী বিহুৰ বাবে প্ৰায় 200 লিটাৰ এঠা দৈ সাজু কৰিছে এজন অৱসৰপ্ৰাপ্ত কৃষি বিষয়াই চাকৰি জীৱনৰ পৰা অৱসৰ গ্ৰহণ কৰাৰ পিছত ঘৰতে পুহিছে কেইবাটাও বিভিন্ন প্ৰজাতিৰ গাই গৰু কলাই গাঁৱৰ উপেন ডেকা নামৰ এজন অৱসৰপ্ৰাপ্ত কৃষি বিষয়াই দৈনিক 50-60 লিটাৰ গাখীৰ বিক্ৰী কৰি আহিছে কাইলৈ মাঘৰ বিহুৰ উৰুকা ৰাজ্যৰ প্ৰান্তে প্ৰান্তে আটকধুনীয়া ভেলাঘৰ নিৰ্মাণৰ অঘোষিত প্ৰতিযোগিতা উৰুকাৰ নিশা ভেলাঘৰ বাকৰিত লগে ভাগে হাঁহে মাহে এসাঁজ খোৱাৰ প্ৰস্তুতি চলিছে গোৱালপাৰাৰ শাস্ত্ৰী নগৰত 65 ফুট উচ্চতাৰ মেজিৰ লগতে চহা অসমীয়া গাঁৱৰ আৰ্হিত ভেলাঘৰ নিৰ্মাণ কৰা হৈছে ঢেকীয়াজুলি শ্বহীদ মৈদানত অনুষ্ঠিত হৈছে ভোগালী মেলা বৰচলা উন্নয়নখণ্ডৰ অধীনস্থ গ্ৰামীণ জীৱিকা অভিযানৰ উদ্যোগত অনুষ্ঠিত হৈছে ভোগালী মেলা প্ৰতীকী ৰূপত নিৰ্মাণ কৰা হৈছে ভেলাঘৰ আৰু মেজিও মহিলা আত্মসহায়ক গোটৰ দ্বাৰা উৎপাদিত বিভিন্ন সামগ্ৰীৰ লগতে পিঠা পনা বিক্ৰীৰ ইয়াত বিপণী খোলা হৈছে
রহা সমীপবর্তী বারপুজিয়া জরাবারী বাকুড়ি গাঁওবাসীর ভোগালীর প্রস্তুতি লটাস টেম্পলের আর্হিত প্রদর্শনীমূলক ভেলাঘর নির্মাণ বাঁহ বেত খেরে সাজি উলিয়া হয়েছে চহা জীবনের জড়িত এখন ঘর যত আছে খেরর ঘর গোঁসাই ঘর ঢেঁকিশাল জুইশলা তাঁতশাল ভঁড়াল গোহালি দমকল কুঁয়ার আর গ্রাম্য সমাজের ব্যবহৃত বিভিন্ন সামগ্রী মঙ্গলের রঙামাটি অঞ্চলের রাইজে উড়াজাহাজের আর্হিত নির্মাণ করেছে ভেলাঘর এমাধরি রাইজে নির্মাণ করে উলিয়া ভেলাঘর গাঁওখনের দুই শতাধিক পরিয়ালে একেলগে এসাজ খাবলৈ সাজু হয়েছে ভেলাঘরের উৎসবমুখর পরিবেশ আনন্দতে একপাক কঁকাল ঘুরে নাচিছে জীয়রী বোৱাৰীসকলেও উজনির নামনিলৈ ভোগালী বিহুর ব্যাপক ব্যস্ততা রাজ্য প্রান্তে প্রান্তে আটকধুনিয়া ভেলাঘর নির্মাণের অঘোষিত প্রতিযোগিতা বিস্ফোরী রুয়ানায় কংক্রিটর গুয়াহাটী মহানগরীও বৈশিষ্ট্যর বৈকুণ্ঠপুরত কণ কণ শিশুসকলে সাজি উলিয়াছে মেজি ভেলাঘর উত্তর গুয়াহাটী বরচন্দ্রা গাঁত ভেলাঘর নির্মাণের ব্যাপক প্রস্তুতি রাইজর পাহাড়ের বাঁহ বেত আর পথারর নরা আর শুকান কলপাতে নির্মাণ করেছে বৃহৎ আকৃতির ভেলাঘর প্রায় 60 ফুট দীঘল আর 30 ফুট বহল ভেলাঘর সাজিছে চন্দ্রবাসীয় মূল ভেলাঘর সাজিছে অহল বহল রন্ধনী অতিথিশালা প্রায় 20 জন লোকে এপশেকর ভিতরতে সাজি উলিয়াছে এই বৃহৎ ভেলাঘর উরুকার নিশা গাঁওখনের শতাধিক পরিয়ালর 300 লোকে লগে ভাগে এসাজ খাব ভেলাঘরের তলত খাদ্যর তালিকাত আছে খাহী ছাগলী হাঁহ থলুয়া রৌ ভকুয়া মাছ আর বিবিধ আয়োজন নিশা আয়োজন করা হয়েছে সাংস্কৃতিক অনুষ্ঠানের উরুকার পূর্বে কাজিরঙ্গা রাষ্ট্রীয় উদ্যানের অন্তর্গত কহরা বনাঞ্চলের কালমুখ বিলত সমূহীয়া মাছ শিকার শ লোক নামি পড়ছে মৎস্য শিকারত আরক্ষী প্রশাসনের উপস্থিতি দাঁতি কাষরীয় লোকের মৎস্য শিকার ভোগালী বিহু তৃপ্তিরে জলপান খাবলৈ শিবসাগর খাটপাড়র পথারর তুলসী কোঁৱৰৰ মৌ খুঁটিত কলি মোহর এঠা দৈ বিচার গ্রাহকের ভিড় মৌ খুঁটিত সাজু করা হয়েছে শ মৌ গাখীর টেকেলি শিবসাগর চহৰৰ উপরও বেতবাড়ী ডিমৌ মৰাণ আমগুৰি আদি ভিন্ন প্রান্তর মৌ খুঁটিলৈ আহিছে গ্রাহকে গাখীর বিচারি বিধে বিধে পিহুলৈ বুলি জলপান তৈয়ার করার ব্যস্ত গহপুর ঘাঁহিগাঁওয়ের মহিলাসকল পিঠা লাড়ু সমান্তরালকৈ বিহুলৈ বুলি জলপানও সাজু করেছে কড়াইগুড়ি চিৰা কোমল চাউল ভজা চাউল আদি নিজে হাতেৰে প্রস্তুত করেছে মহিলাসকলে ভোগালী বিহু উপলক্ষে জাগিরোদ কেঁচা মাছ ব্যবসায়ী সন্থায় আয়োজন করেছে মাঘ বিহুর মাছর মেলা যত উপলব্ধ হব অসমৰ বিভিন্ন প্রান্তর অহা থলুয়া আর সতেজ মাছ 13 আর 14 জানুয়ারীত অনুষ্ঠিত হবলগীয়া মাছর মেলাত সুলভ মূল্যত লাভ করব রৌ বরালি চিতল ভকুয়া আদি সতেজ মাছ গহপুর পশ্চিম ছয়দার উন্নয়ন খণ্ডর অধীনত আয়োজন করা হয়েছে ভোগালী মেলার ঘাঁহিগাঁওয়ের 15 নম্বর রাষ্ট্রীয় ঘাইপথর সমীপত দুদিনিয়া কার্যসূচী অনুষ্ঠিত হয়েছে ভোগালী মেলার আত্মসহায়ক গোটর মহিলার দ্বারা অনুষ্ঠিত ভোগালী মেলাত বিভিন্ন জলপান পিঠা লাড়ু আদির জাতীয় সাজপার বিক্রি করেছে মহিলাসকলে বজালীর পিপলা গাঁওবাসী ঐতিহ্য পরম্পরা ধরে রক্ষার কলপাতর চালির তলতে গাঁওয়ার জ্যেষ্ঠসকলে অতীজরে পালন করে আছে ধুনী উৎসব গাঁওয়ার ডেকা বুড়াসকলে একেলগে এসাজ খাওয়ার বিভিন্ন খেল ধেমালি আর সাংস্কৃতিক অনুষ্ঠান পরিবেশন করে আছে কিয়কর বামুনপুখুরী বরাগাঁওত সম্প্রীতি আর একতার বার্তালয় এখন নিভাজ গাঁওয়ার আর্হিত নির্মাণ করেছে ভেলাঘর দুপুর নিশালে ভেলাঘর গাঁওয়ার ডেকা গাভরুয়ে বিহু মারিছে আনন্দ ফুর্তি করবলে কংগ্রেসের ন্যায় যাত্রা সন্দর্ভত মুখ্যমন্ত্রী পুনের প্রতিক্রিয়া রাহুল গান্ধীর ন্যায় যাত্রার কথা এতিয়ালৈ জানা নাই সরকার নাজানে রাহুল গান্ধীর ন্যায় যাত্রার পথ সরকারক আবেদন জানালে অনুমতি দিব বলে মন্তব্য করলে মুখ্যমন্ত্রী অবশ্যই বিদ্যালয় আর মহানগরের মাজেরে অনুমতি দিয়া নহব বলে মন্তব্য করে মহানগরীর মাজেরে গেলে 1 বজার আগতে যাব লাগিব বলে প্রকাশ করেছে মুখ্যমন্ত্রী মহানগরীর বৈশিষ্ট্যত কিশোরীর রহস্যজনক মৃত্যু পাটরকুচির কার্বি পথর বাসগৃহর উদ্ধার মৃতদেহ মানসিক রোগ চিকিৎসা চলি আছে কিশোরীগী নিজ কোঠালিতে রহস্যজনক অবস্থান মৃতদেহ উদ্ধার ভোগালী আনন্দর মাজতে কলিয়াবরত গরু চোর সন্ত্রাস নিশা চুরে গোহালীর লই গেল দুজনীক গাই গরু কলিয়াবরের উলুয়নির জানবরা নামের লোকজনের ঘর গোহালীর পুৱতেই নিশা লৈ যায় দুজনীক গাই গরু গুৱাহাটী পামহীস্থিত পাৰিজাত একাডেমীত আন্তঃৰাষ্ট্ৰীয় পুতলা মহোৎসৱৰ আয়োজন আন্তৰ্জাতিক কলা আৰু সাংস্কৃতিক ফাউণ্ডেশ্যন বেংগালুৰুৰ এটা ব্যতিক্ৰমী ধৰ্মী সংস্থাই লুপ্ত হোৱা লোককলাসমূহক প্ৰসাৰ আৰু প্ৰচাৰৰ দিশত গুৰুত্ব প্ৰদানেৰে উৎসৱমুখৰ পৰিৱেশে বিচাৰ কৰিছে বৰ্তমান ভাৰতত পাৰিজাত একাডেমীত পুতলা নাচৰ মাজেৰে মুকাক পাপেট থিয়েটাৰৰ জৰিয়তে সীমান্ত শৰ্মাৰ পৰিচালনাত তেজীমলা নাটক প্ৰদৰ্শন কৰা হয় বিদ্যালয়ত অনুষ্ঠিত পুতলা নাচৰ অনুষ্ঠানত উপস্থিত থাকে ACF-ৰ সঞ্চালক প্ৰধান শ্ৰীবৎস চন্দিল মৰাণৰ পুৰণি বলাই গাঁৱৰ বাহনী চুবুৰীত কাৰেংঘৰৰ আৰ্হিৰ ভেলাঘৰ নিৰ্মাণ গাঁৱৰ যুৱকসকলে নৰা আৰু বাঁহেৰে কাৰেংঘৰৰ আৰ্হিৰে নিৰ্মাণ কৰিছে ভেলাঘৰটি সমান্তৰালকৈ সাজিছে দুটাকৈ সুউচ্চ মেজি বিলাসীপাত মডেল ওমেন কলেজ নির্মাণত ব্যাপক দুর্নীতির অভিযোগ আর টি আই তথ্যত ফাদিল হয়ে ঠিকাদার বিভাগীয় অভিযন্তার ভয়ঙ্কর দুর্নীতির তথ্য অতি নিম্নমানের সিমেন্ট রড বালি ইটা ব্যবহার ফলত বিল্ডিংয়ের কাম সম্পূর্ণ নহতে মিলিছে ডাঙর পাত কলিয়াবর মিছাত ভয়ঙ্কর পথ দুর্ঘটনা তীব্রবেগী বাসে মহতিয়ালে এটি কণমানি শিশুক দুর্ঘটনার মৃত্যু মিছা হাটবাগানের আইনি কৈরী নামের শিশুটির গুৱাহাটীৰ পৰা শিবসাগৰ অভিমুখী বাসে মহতিয়ানিলে কণমানিটি
3 জানুৱাৰী দেৰগাঁৱত দুৰ্ঘটনা নিহত হোৱা বসা ভৰলুৱা গাঁৱৰ লোকলৈ ৰাজহুৱা আদ্ৰছাঠ অনুষ্ঠানত উপস্থিত থাকে গাঁওবাসীৰ লগতে নিহত পৰিয়ালবৰ্গৰ আত্মীয় লোকসকল ৰাজহুৱা শ্ৰদ্ধাঞ্জলিৰ লগতে অনুষ্ঠিত হোৱা নাম প্ৰসংগ কালজয় নাটক ভুগুজৰাত মুখ্য চৰিত্ৰত অভিনয় বিধায়ক পদ্মহাজৰিকাৰ অসমৰ জনপ্ৰিয় নাট্যকাৰ পংকজ্যোতি ভূঞাৰ পৰিচালনাত অনুষ্ঠিত হ'বলগীয়া ভুগুজৰা নাটকখনিৰ মুখ্য চৰিত্ৰত অভিনয় কৰিব চতিয়া সমষ্টিৰ বিধায়ক পদ্মহাজৰিকাই ঐতিহ্যমণ্ডিত জামুগুৰিহাটৰ বাপুজী ভৱনৰ প্ৰেক্ষাগৃহত মঞ্চস্থ হয় নাটকখন ডিব্ৰুগড় বিজেপি নেতা তথা যুৱ ব্যৱসায়ী জুন গগৈৰ গাড়ীলৈ শিল নিক্ষেপ অচিনাক্ত দুৰ্বৃত্তৰ টেঙাখাটৰ পৰা ডিব্ৰুগড় চহৰলৈ গৈ থকা অৱস্থাত জুন গগৈৰ গাড়ীলৈ শিল নিক্ষেপ অচিনাক্ত দুৰ্বৃত্তৰ লাখোৱাল আৰক্ষীয়ে ঘটনাস্থলীত উপস্থিত হৈ আৰম্ভ কৰিছে তদন্ত শোণিতপুৰৰ বালিপৰাটো ভোগালী গাদৰা ব্যাপক প্ৰচতি চলিছে বালিপৰাৰ উদমাৰী গাঁৱৰ মহিলাসকল একগোট হৈ ব্যস্ত হৈ পৰিছে ঢেঁকীৰ পিঠাগুৰি খুন্দি পিঠাপনা বনোৱাত ব্যস্ত হোৱাত পিঠাপনা বনোৱাৰ সমান্তৰালকৈ মহিলাসকলে জুৰিছে বিহু গীত 354 বছৰীয়া ঐতিহাসিক পৰম্পৰা প্ৰথমবাৰ বন্ধ হৈ পৰিল চন্দ্ৰপুৰৰ পাণবাৰীত এইবাৰ মাঘ বিহুৰ উৰুকাৰ সমূহীয়াভাৱে নহয় মৎস্য চিকাৰ ৰজাৰ দিনৰ পৰা চলি অহা ঐতিহাসিক মৎস্য চিকাৰ প্ৰথমবাৰৰ বাবে বন্ধ হ'ব বুলি জনালে পাণবাৰী গাঁও কল্যাণ সমিতিয়ে পাণবাৰীৰ গৰৈমাৰী বিলত পানী নোহোৱাৰ বাবে বিলখন মেটেকাৰে ভৰি পৰিছে যাৰ বাবে পাণবাৰী গাঁও কল্যাণ সমিতিয়ে উৰুকাৰ দিনা মৎস্য চিকাৰ বন্ধ ৰখাৰ সিদ্ধান্ত লৈছে বিজেপিৰ পাঁচনৈ চেৰফাং সমষ্টিৰ পৰিষদ দীপক মোৰ আৰু ইউ পি পি এলৰ এম জি এনৰগাক লৈ সংঘাত নাম ফলকৰ লগতে আধাৰশিলাৰ বাবে অনাকল বুলি দলিয়াই দিয়ে পাৰিষদ দীপক মোৰেই এজন বিজেপিৰ জনপ্ৰতিনিধিৰ এনে কাৰ্যত নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত ৰাইজৰ মাজত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে ৰাজ্যৰ প্ৰতিটো প্ৰান্ততে ভোগালীৰ আনন্দ উল্লাসৰ মাজতে চিন্তিত হৈ পৰিছে মীনপালকসকল চৰকাৰে বান্ধি দিয়া এছঅপিত মুঠেও সন্তুষ্ট নহয় মীনপালক উৰুকা উপলক্ষে বিক্ৰী হ'বলগীয়া মাছৰ প্ৰকাৰ অনুসৰি কেইবাবিধো মাছৰ প্ৰতি কেজিৰ মূল্য নিৰিখ বান্ধি দিছে মীন বিভাগে মাছ বিক্ৰীৰ ক্ষেত্ৰত মীন বিভাগে যি মূল্য নিৰ্ধাৰণ কৰিছে সেই মূল্যত মাছ বিক্ৰী কৰিলে লোকচানৰ সন্মুখীন হ'ব মীনপালকসকল যাক লৈ তেতিয়া চিন্তিত হৈ পৰিছে কলিয়াবৰৰ থলুৱা মীনপালকসকল চৰকাৰক এছঅপি প্ৰত্যাহাৰ কৰিবলৈ অনুৰোধ জনাইছে মীনপালকে ৰাহুল গান্ধীৰ ভ্ৰমণৰ পূৰ্বে মাজুলী কংগ্ৰেছত ব্যাপক খহনীয়া ৰাহুল গান্ধীক প্ৰত্যাহ্বান জনাই বিজেপিৰ যোগদান কেইবাজনো জ্যেষ্ঠ কংগ্ৰেছী নেতাৰ মুখ্যমন্ত্ৰীৰ মাজুলী ভ্ৰমণৰ সময়ত লোহিত খাবলু পঞ্চায়তৰ বৃহৎ সংখ্যক লোকে যোগদান কৰিব বিজেপিত ক্ৰীড়াৰ ক্ষেত্ৰত ৰাষ্ট্ৰীয় পৰ্যায়ত উজলিছে ডিমৰিয়াৰ ধূপগুৰিৰ এগৰাকী অষ্টম শ্ৰেণীৰ ছাত্ৰী নিশিতা নীতিশা ডেকা কলকাতাত অনুষ্ঠিত খেলো ইণ্ডিয়াৰ কাৰাটে চেম্পিয়নশ্বিপত নিশিতাই লাভ কৰিছে সোণ আৰু ৰূপৰ দুটাকৈ মেডেল সদ্য কংগ্ৰেছ ত্যাগী অপূৰ্ব ভট্টাচাৰ্যৰ সংবাদমেল অপূৰ্ব ভট্টাচাৰ্য কয় প্ৰয়াত মুখ্যমন্ত্ৰী তৰুণ গগৈৰ আহ্বানত অগপৰীৰ কংগ্ৰেছত যোগদান কৰিছিলোঁ কিয়নো কোনোদিনে কংগ্ৰেছত বেয়া কামো কৰা নাছিলোঁ কিন্তু প্ৰতিটো নিৰ্বাচনতেই মই কংগ্ৰেছৰ টিকট লাভ কৰাৰ পৰা বিৰত আছিলোঁ ভাওনা সমাৰোহক লৈ মাজুলীৰ মণিকাঞ্চন ৰংগ ক্ষেত্ৰত উখল মাখল পৰিৱেশ 18 জানুৱাৰীৰ পৰা অনুষ্ঠিত হ'ব 14খন ভাওনা সমাৰোহ মাজুলীৰ 10,000 আয়তীয়ে পৰিৱেশন কৰা দিহানামেৰে উদ্বোধন হ'ব ভাওনা সমাৰোহ ভাওনা সমাৰোহৰ বৰ্ণাঢ্য কাৰ্যসূচীত অসমৰ ভিন্ন প্ৰান্তৰ 27টি ভাওনা দলে অংশগ্ৰহণ কৰিছে 13 দিনীয়াকৈ অনুষ্ঠিত হ'বলগীয়া এই ভাওনা সমাৰোহে এইবাৰ 10ম বৰ্ষত ভৰি দিছে সমাৰোহৰ উদ্বোধনী অনুষ্ঠানত উপস্থিত থাকিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা সমাৰোহৰ সকলো তদাৰক কৰিছে সত্ৰাধিকাৰ ডঃ পীতাম্বৰ দেৱ গোস্বামী হোজাই জিলা প্ৰশাসনে জিলা আয়ুক্তৰ কাৰ্যালয়ত ই ভি এম প্ৰদৰ্শন স্থাপন কৰিছে 24ৰ লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত ভোটাৰ ৰাইজ বিশেষকৈ নতুন ভোটাৰসকলৰ সুবিধাৰ্থে সেৱা মুকলি কৰিছে হোজাই জিলা আয়ুক্ত লাচিত কুমাৰ দাসে আগন্তুক দুমাহ পৰ্যন্ত ভোটাৰ সুবিধাৰ্থে আয়ুক্তৰ কাৰ্যালয়ত এই সুবিধা ৰাইজৰ বাবে মুকলি থাকিব ডবকা চুৰৰ টাৰ্গেট ডবকা লালুংগাঁও প্ৰাথমিক বিদ্যালয় স্কুলখনৰ লাইব্ৰেৰীৰ নিৰ্মাণ কাৰ্য চলি থকা ৱালৰো ক্ষতিসাধন দুৰ্বৃত্তৰ নিৰ্মাণ কাৰ্য চলি থকাৰ সময়তে লক্ষাধিক টকাৰ সামগ্ৰীৰ চোৰে লুটি লৈ গৈছে বালিপৰা ভোগালী বিহু উদযাপন সমিতিৰ উদ্যোগত অনুষ্ঠিত কৰা হৈছে ভোগালী উৎসৱ 2024 ভোগালী বিহুৰ লগত সংগতি ৰাখি অনুষ্ঠিত কৰা হৈছে পিঠা পনা বনোৱা প্ৰতিযোগিতা ভোগালী উৎসৱৰ লগত সংগতি ৰাখি এক সাংস্কৃতিক শোভাযাত্ৰাও উলিওৱা হয় চুৰুং দৈনিক পাইকাৰী মাছ বজাৰ ব্যৱসায়ী সন্থাৰ প্ৰতিবাদ নগাঁও মীন বিভাগৰ নিৰ্দেশনাক লৈ প্ৰতিবাদ উৰুকা উপলক্ষে মাছ বিক্ৰীৰ নিৰিখ বান্ধি দিয়াক লৈ অসমস্থ দৈনিক পাইকাৰী মাছ বজাৰ ব্যৱসায়ী সন্থা উৰুকা প্ৰাৰ্থনা আনুষ্ঠানিকভাৱে মুকলি কৰে ৰহাৰ আমনিশালীৰ ভগৱান সেনাপতিৰ ব্যতিক্ৰমী ভেলাঘৰ কলগছ ৰোপণ কৰি হাতী মানুহৰ সংঘাত দূৰ কৰা আৰু প্ৰদূষণৰ পৰা পৃথিৱী ৰক্ষা কৰাৰ বাৰ্তাৰে এইবেলি নিৰ্মাণ কৰা হৈছে ভেলাঘৰটো 2012 চনৰ পৰাই ৰহাৰ আমনিশালত বিভিন্ন বাৰ্তাৰে ভেলাঘৰ নিৰ্মাণ কৰি আহিছে ভগৱান সেনাপতিয়ে লখিমপুৰৰ নাওবৈচা হাৰিবৰ নাহৰণি গাঁৱত ৰাইজৰ মৎস্য চিকাৰ বিহু গীত গাই গাঁৱৰ ডেকা ৰাজহুৱা পুখুৰীত নামিছে মাছ ধৰিবলৈ হাতে হাতে জাল পললৈ উৰুকাৰ ভোজৰ বাবে ধৰিলে মাছ বিজেপি দলৰ প্ৰচাৰকৰ ভূমিকাত অৱতীৰ্ণ অধ্যাপক ন কছাৰী মহাবিদ্যালয়ত অৰ্থনীতি বিভাগৰ অধ্যাপক পৰাগ দাসৰ বিৰুদ্ধে এই গুৰুতৰ অভিযোগ উঠিছে ন কছাৰী দেৱৰপাৰা প্ৰাথমিক বিদ্যালয়ত উৎসৱৰ বৰ্হি মূল্যাগ ৰূপে অংশগ্ৰহণ কৰিছিল দাসাই
উত্তৰ গুৱাহাটী নবম দশম শতিকাৰ ভগ্নাৱশেষ উদ্ধাৰ অসম প্ৰত্নতত্ত্ব বিভাগে অনুমান কৰিছে ভগ্নাৱশেষৰ সময় এটা অট্টালিকা নিৰ্মাণৰ বাবে উত্তৰ গুৱাহাটীৰ আনন্দৰাম বৰুৱা ভাষা কলা সংস্কৃতি সংস্থাৰ চৌহদত খনন চলোৱা হৈছিল তাতে উদ্ধাৰ হয় এই ভগ্নাৱশেষ অযোধ্যাত ৰাম মন্দিৰ মুকলি প্ৰাক্ষণত ভাৰত নেপাল সীমান্তত হাই এলাৰ্ট জাৰি কুটাঘাটৰ আশংকাত সীমান্তত বৃদ্ধি কৰা হৈছে নিৰাপত্তা উল্লেখযোগ্য যে নেপালৰ পৰা বহু লোক উপস্থিত থাকিব ৰাম মন্দিৰ মুকলি অনুষ্ঠানত গুজৰাট লংকাৰ বিজয়া ঘাটস্থিত বিবেকানন্দৰ প্ৰতিমূৰ্তিৰ তলত বন্তি প্ৰজ্বলন আৰু মাল্যাৰ্পণ অৰ্পণ কৰিছে মন্ত্ৰী পৰিমল শুক্লবৈদ্যৰ পথ সুৰক্ষা জন আন্দোলন কাৰ্যসূচীৰ লগত সংগতি ৰাখি গুজৰাট লংকাত উপস্থিত হয় মন্ত্ৰীজন ইংলেণ্ডৰ বিৰুদ্ধে হ'বলগীয়া পাঁচদিনীয়া টি শৃংখলাৰ প্ৰথম দুখন খেলৰ বাবে ভাৰতীয় ক্ৰিকেট দল ঘোষণা ৰোহিত শৰ্মাৰ অধিনায়কত্বত প্ৰথমবাৰলৈ দল লাভ কৰিছে ধ্ৰুৱ জুৱেলে প্ৰথম দুখন খেলৰ বাবে স্থান নাপালে ৰাহানে আৰু পূজাৰাই কাজিৰঙাৰ অৰ্কিড পাৰ্কত জুবিন গাৰ্গ অৰ্কিড পাৰ্কত উপস্থিত হৈ অসম তথা উত্তৰ পূবৰ বিলুপ্ত প্ৰায় থলুৱাসমূহ বজাই চালে জুবিনে লগতে এফালৰ পৰা জুবিনে চাই গ'ল অৰ্কিড উদ্যানখন এই সময়ত জুবিনক গাইড কৰিলে অৰ্কিড পাৰ্কৰ অধ্যক্ষ তথা বিধায়ক অখিল গগৈয়ে লিডুৰ অবৈধ কয়লা খনিত পুনৰ শ্ৰমিকৰ মৃত্যু পোৱাৰ ভাগতে সংঘটিত হৈছে দুৰ্ভাগ্যজনক ঘটনা ইতিমধ্যে মাৰ্ঘেৰিটা আৰক্ষীয়ে মৃতদেহ চমজি লৈ মৰণোত্তৰ পৰীক্ষাৰ বাবে ব্যৱস্থা কৰিছে গোৱাৰ পৰা পঞ্চৰত্নত আমচুৱে দাহ কৰিলে বনমন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰ প্ৰতিমূৰ্তি পঞ্চৰত্নৰ উচ্চেদিতৰ কাষত থিয় হৈ জনালে এই প্ৰতিবাদ পঞ্চৰত্নৰ ৰাজপথত বনমন্ত্ৰীৰ প্ৰতিমূৰ্তি দাহ কৰি বিভিন্ন শ্লোগানেৰে পৰিৱেশ উত্তাল কৰিলে কাইলৈ ভোগালীৰ উৰুকা সাজু হৈছে তীৰ্থনগৰী হাজোৰ ৰামদিয়াৰ এঠা দৈ ভোগালী বুলিলেই তীৰ্থনগৰী হাজোৰ ৰামদিয়াৰ দৈ আছে বিশেষ সমাদৰ ভোগালীত আপোনাক এঠা দৈ খুৱাবলৈ ভাগে ভাগে মহৰ দৈ প্ৰস্তুত কৰিছে ৰামদিয়াৰ নামপাৰাৰ মুখ পালকে চৰাইদেউ জিলাৰ আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ খ্যাতিসম্পন্ন যুৱ ভাৰ উতলা সিদ্ধান্ত গগৈক চৰাইদেউ জিলা নিৰ্বাচন আইকন হিচাপে বাছনি চৰাইদেউ জিলা প্ৰশাসনৰ নলবাৰীৰ মাজদিয়াত ৰংঘৰৰ আৰ্হিত আকৰ্ষণীয় ভেলাঘৰ নিৰ্মাণ নলবাৰীৰ মাজদিয়াত মাজদিয়া গাঁওবাসীৰ সদুজ্জনত এই বেলি সপ্তম বাৰ্ষিক ভেলা ভোগালী বিহু উদযাপনৰ আয়োজন কৰিছে প্ৰতি বছৰে গাঁওবাসী আকৰ্ষণীয় ভেলা পুঁজি সাজি সকলোৰে দৃষ্টি কাঢ়িছে ভোগালী বিহুক লৈ ৰাজ্যৰ সৰ্বত্ৰ উখল মাখল পৰিৱেশ ইয়াৰ মাজতে কৰিমগঞ্জৰ এখন প্ৰাথমিক বিদ্যালয়ৰ পদব্যতিক্ৰমী পদক্ষেপ 703 নং এলেংজুৰি প্ৰাথমিক বিদ্যালয়ত পোন প্ৰথমবাৰৰ বাবে আয়োজন কৰা হৈছে পুষ পাৰ্বণ মেলা য'ত কণ কণ ছাত্ৰ ছাত্ৰীৰ বাবে মুকলি কৰা হৈছে এখন বজাৰ যোৰাপথৰ 9 মাইলত এছ টি এফৰ অভিযান হেৰইনসহ জালত এটা সৰবৰাহকাৰী ধৃত সৰবৰাহকাৰীটো বিচুৰাই ভোগালীৰ বতৰৰ ৰাজ্যবাসীৰ বাবে সুখবৰ ৰন্ধন গেছ প্ৰকল্পৰ পৰিবহণ সেৱা মুকলি বিহুৰ বাবে স্থগিত পৰিবহণ সংস্থাৰ ধৰ্মঘট উত্তৰ পূবৰ 7টা প্ৰকল্পৰ পৰিবহণ সেৱা মুকলি অসম চৰকাৰৰ মধ্যস্থতা স্থগিত আন্দোলন আৰু ইয়াৰ লগতে দুটা সংবাদৰ বাবে বিদায় লৈছো নমস্কাৰ